স্বাগতম বিৰতিৰ পাছত কেন্দ্ৰীয় চৰকাৰৰ কৃষক বিলৰ বিৰোধিতা কৰি ভাৰতীয় কৃষক একতা ইউনিয়নে কৰা ৰেল অৱৰোধ কাৰ্যসূচী আজি 40টা দিনত ভৰি দিলে সংগঠনটোৱে বন্ধ কৰি দিছে পঞ্জাৱৰ সকলো টোলগে যাৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় চৰকাৰে প্ৰতিদিনে 12 কোটি টকা ৰাজহ হেৰুৱাইছে পঞ্জাৱৰ অমৃতসৰ জিলাৰ কমন নাংগলৰ পৰা আমাৰ সাংবাদিক নীলুত পল বৰাৰ এক প্ৰতিবেদন মই বৰ্তমান উপস্থিত আছো অমৃতসৰ জিলাৰ যি বৰ্তমান অমৃতসৰ জিলাৰ কাথুপুৰত যি টোলগেট আছে আৰু আমি দেখুৱাই আছো বৰ্তমান ইয়াত আমি দেখুৱাই আছো বৰ্তমান ইয়াৰ পৰিৱেশ ইয়াত দেখুৱাইছো বৰ্তমান যিসকল কৃষক আছে তেওঁলোকে সকলো টোলগেট বৰ্তমান বন্ধ কৰি দিছে আৰু টোলগেটসমূহ তেওঁলোকে বন্ধ কৰিছে এটা কাৰণে যে কৃষকৰ কৃষক বিৰোধী নীতি কেন্দ্ৰীয় চৰকাৰে লোৱাৰ ফলত কৃষকৰ লোকচান হ'ব পঞ্জাৱত মন্দা অৱস্থা আহিব বুলি তেওঁলোকে কৈছে পঞ্জাৱ আৰু হাৰিয়ানাৰ সকলো টোলগেট বৰ্তমান বন্ধ কৰি থোৱা হৈছে আৰু আমি দেখুৱাই টোলগেটত বৰ্তমান তেওঁলোকে এইদৰে যি অৱস্থান যি ধৰ্মঘট কৰিছে টোলগেট অৱৰোধ কৰি ৰাখিছে আৰু যেতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে নীতি সংশোধন নকৰে তেতিয়ালৈকে তেওঁলোকে এই যি কাৰ্যসূচী শেষ লৈ যাব বুলি কৈছে আৰু আমি ইয়াত দেখুৱাইছোঁ বৰ্তমান পঞ্জাৱৰ পৰিৱেশ পঞ্জাৱত বৰ্তমান এইদৰে টোলগেট বন্ধ হৈ পৰিছে ৰেল বন্ধ হৈ পৰিছে সকলো বন্ধ কৰি থোৱা আছে আৰু আমাৰ লগত যিগৰাকী নেতা তেওঁ আছে আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম জো আপোনালোকে ইয়ে বান্ধ কিয়া হে জো জো কেন্দ্ৰীয় চৰকাৰ কি জো জো ফাৰ্মাৰ্ছ কি এগেইনষ্ট পে জো ये कारपोरेट घराने है इनके बड़े बड़े लोगों ने हमारी ज़मीनें खरीदनी है ये सेंट्रल सरकार के करीबी है मोदी के उसका कारोबार बंद किया है रिलायंस के पंप भी बंद किए हुए हैं हमने रिलायंस के मॉल भी बंद किए हैं एसार वाले दे पंप भी बंद किए हुए हैं अडानिया दे गोदाम भी हमने बंद किए हुए हैं तो थर्मल प्लांट जो बड़े लोगों के या पंजाब में वो भी हमने दो उसका कोला बंद किया हुआ कि हमारी मांग है कि पंजाब में सरकारी थर्मल प्लांट है जिनकी 2032 तक मनियाद है अभी उसको बंद करने जा रही है सरकार उसको चला नहीं रही प्राइवेट को चला रही है प्राइवेट से समझौते जो किए हैं लोक विरोधी किए हुए हैं जो बिजली वो एक 100 यूनिट पैदा करता है तो उसकी है कि 100 यूनिट ही ले सरकार जे हम 25 लेते हैं यूनिट तो 100 के पैसे लेता है यानी सरकार उसको बिना बत्ती लिए ही पैसे दे रही है इसलिए हम उसका विरोध कर रहे हैं